কোনো কথা নাই ধুবুৰীত আমি হাৰিছোঁ আমি নগাঁৱত আমি হাৰিছোঁ আমি যোৰহাটত আমি হাৰিছোঁ ভাৰতীয় জনতা পাৰ্টীৰ ইতিহাস যে দুখনৰ পৰা আমি তিনিখন তিনি আসনলৈ আৰোহণ কৰিছিলোঁ পৰাজয়ে ভাৰতীয় জনতা পাৰ্টীক বিজয়ৰ সংকল্প ল'বলৈ শিকায় ধুবুৰী নগাঁও যোৰহাটৰ ৰাইজত সেৱাত আমি ব্ৰতী হৈ থাকিম আৰু পুনৰ লোকসভা নিৰ্বাচনত এই তিনিওখন আসনতে আমি বিজয়ী হ'বলৈ প্ৰচেষ্টা চলাম শ্ৰদ্ধাৰ ৰাইজ কাৰ্যকৰ্তা বন্ধুসকল আমি এখন বিকশিত অসম বিচাৰোঁ সমস্যাৰ পৰা মুক্ত আৰু এখন সুজলা সুফলা মোৰ আই অসমী এয়াই হৈছে আমাৰ কল্পনা আমাৰ সভ্যতা জাগ্ৰত হৈ থাকক আমাৰ সংস্কৃতি জাগ্ৰত হৈ থাকক জাতি মাটি ভেটি সুৰক্ষিত হৈ থাকক আজি আমি এঘাৰজন সংসদক গৌৰৱী অসমীয়া জাতিয়ে লোকসভালৈ প্ৰেৰণ কৰিছে জাতি মাটি ভেটিৰ ৰক্ষাৰ এই সংগ্ৰামখনক নতুন দিল্লীৰ পৰাও অব্যাহত ৰখাৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ সমূহ কাৰ্যকৰ্তাসকলে এই এঘাৰজন সংসদক বিজয়ৰ তিলক পিন্ধাই অসমৰ ৰাইজৰ আশীৰ্বাদ শিৰৰ ওপৰত দি আজি আমি তেওঁলোকক দিল্লীলৈ পঠিয়াই দিম মই বিশ্বাস কৰোঁ সংসদৰ ভিতৰত আৰু সংসদৰ বাহিৰত নৰেন্দ্ৰ মোদীক সমালোচনা কৰিবৰ বাবে নহয় মণিপুৰৰ কথা ক'বৰ বাবে নহয় মোৰ আই অসমীৰ কথা ক'বৰ বাবে এই এঘাৰজন সৈনিকে এই এঘাৰজন সৈনিকে দুৰ্যেয় ভূমিকা গ্ৰহণ কৰিব মণিপুৰৰ কথা মণিপুৰৰ সংসদে কওক আমাৰ আশীৰ্বাদ থাকিব শুভেচ্ছা থাকিব এই এঘাৰজন সংসদে আই অসমীৰ কথা কওক আই অসমীক এক নতুন পৰ্যায়লৈ লৈ যাওক আমাক আলোচনা নালাগে সমালোচনা নালাগে অসমৰ কাৰণে আমাক অৰ্থনৈতিক উন্নয়ন লাগে আমি আলোচনা কৰিবৰ বাবে সংসদত নাযাওঁ আমি সমালোচনা কৰিবৰ বাবে নাযাওঁ যি ধৰণে আমাৰ সংসদসকলৰ প্ৰচেষ্টাত নুমলীগড় ৰিফাইনেৰী নাইন মিলিয়ন মেট্ৰিক টনলৈ বৃদ্ধি হ'ল যি ধৰণে আমাৰ সংসদৰ প্ৰচেষ্টাত অসমলৈ এইমছ আহিলে যি ধৰণে আমাৰ সংসদৰ প্ৰচেষ্টাত অসমলৈ আই আই টি আহিলে যি ধৰণে আমাৰ সংসদৰ প্ৰচেষ্টাত মাজুলীৰ দুই বাৰে দলং নিৰ্মাণৰ কাম আৰম্ভ হ'ল যি ধৰণে আমাৰ সংসদৰ প্ৰচেষ্টাত বগীবিল দলং সম্পূৰ্ণ হল ধলা খদিয়াৰ দলং সম্পূৰ্ণ হল তেনে এক অৰ্থনৈতিক বিপ্লৱ অহা পাঁচ বছৰৰ বাবেও দিল্লীৰ দুৱাৰত গৈ আৰম্ভ কৰক তাৰ বাবে আমি অসমীয়া জনগণৰ অযুত আশীৰ্বাদেৰে তেওঁলোকক আজি আমি দিল্লীলৈ প্ৰেৰণ কৰোঁ শ্ৰদ্ধা ৰাইজ এই নিৰ্বাচনৰ পিছত আমি দেখা পাইছিলোঁ সৰা দলটোৱে বেছিকৈ ফূৰ্তি কৰি আছে প্ৰথমবাৰৰ বাবে ভাৰতৰ মই ৰাজনীতিত দেখিলোঁ যে হাৰা পাৰ্টীয়েও ফূৰ্তি কৰিব পাৰে এই নিৰ্বাচনত কংগ্ৰেছ আৰু ইউ ডি এফৰ চাৰিটা চিট আছিল চাৰিটা চিট কমি তেওঁলোক তিনিটা হ'ল কিন্তু তেওঁলোকে ইমান ফূৰ্তি কৰি আছে যেন তেওঁলোক ত্ৰিছটা সমষ্টিত বিজয়ী হ'ল মই কংগ্ৰেছ দলৰ বিজয়ী প্ৰাৰ্থীসকলকো অভিনন্দন জনাইছো কিন্তু মনত পেলাই দিছো আমাৰ সংখ্যা এঘাৰ আৰু আপোনালোকৰ সংখ্যা তিনি শ্ৰদ্ধা ৰাইজ অসমৰ ৰাইজে প্ৰথমবাৰৰ বাবে ইন্দিৰা গান্ধীৰ প্ৰধানমন্ত্ৰীত্বৰ পিছত ঊনৈছশ পঁয়সত্তৰ চনৰ পিছত প্ৰথমবাৰৰ বাবে ৰাজ্যত শাসনত থকা দল এটাক এঘাৰখন আসনত বিজয়ী কৰিছে এই অদ্ভুত বিজয়ৰ সন্মান হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ কাৰ্যকালতো সম্ভৱ হোৱা নাছিল তৰুণ গগৈৰ কাৰ্যকালতো সম্ভৱ হোৱা নাছিল অসমৰ ৰাজনৈতিক ইতিহাসত পয়সত্তৰ চনৰ পিছত চৰকাৰী দলটোৱে কেতিয়াও দহখনতকৈ বেছি লোকসভাৰ আসন পাবলৈ সক্ষম হোৱা নাছিল এইবাৰ অসমৰ ৰাইজে আমাক অভূতপূৰ্ব মৰম আৰু আশীৰ্বাদ দিলে অসমৰ ৰাইজলৈ তেওঁলোকৰ চৰণত আমি পুনৰ ভক্তিভাৱেৰে সেৱা কৰি আমি অসমৰ ৰাইজক আশ্বাস আৰু বিশ্বাস দিব বিচাৰিছোঁ যে যেতিয়ালৈকে মোৰ জননী জন্মভূমি অসমত ভাৰতৰ পাঁচখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত আমি প্ৰতিষ্ঠা নকৰোঁ তেতিয়ালৈকে আমি আমাৰ অক্লান্ত কৰ্মযজ্ঞ অব্যাহত থাকিম অসমৰ ৰাজনৈতিক ইতিহাসত শাসকীয় দলে বিৰান্নব্বৈখন আসনত বিজয়ী হোৱাৰ উদাহৰণ আগতে কেতিয়াও নাছিল আজি আমি গৌৰৱ অনুভৱ কৰোঁ যে গণতন্ত্ৰৰ এটা মানদণ্ড যে এখন ৰাজ্যত পঞ্চাছ শতাংশতকৈ বেছি ভোট পোৱাটোৱে গণতন্ত্ৰত এক অভূতপূৰ্ব ইংগিত বহন কৰে এইবাৰৰ নিৰ্বাচনত আমি পঞ্চাছ শতাংশ ভোট লাভ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু বিজেপি এ জি পি আৰু ইউ পি পি এলে লগ লাগি এইবাৰৰ নিৰ্বাচনত আমি তিৰান্নব্বৈ লাখ লোকৰ ভোট লাভ কৰিবলৈ সক্ষম হৈছোঁ নাইণ্টি থ্ৰী লেক্স আৰু এই তিৰান্নব্বৈ লাখৰ লাখ ভোট যদি আমি শতাংশ আকাৰলৈকে লৈ যাওঁ ছিছ দশমিক বাৱন্ন শতাংশ ভোট আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ অসমৰ ৰাজনীতিত কোনো ৰাজনৈতিক দলে ছিয়াল্লিছ সংখ্যক সাতচল্লিছ সংখ্যক ভোট লোকসভা নিৰ্বাচনত লাভ কৰিবলৈ সক্ষম হোৱা নাছিল আমি বিশ্বাস কৰোঁ এইবাৰ আমি সাতচল্লিছত ভৰি দিলোঁ আৰু অসমৰ ৰাইজৰ আশীৰ্বাদত দুহেজাৰ ছাব্বিছত আমি পঞ্চাছ শতাংশ ভোটৰ সীমাৰেখা আমি বাস কৰিম প্ৰথমবাৰৰ বাবে এই নিৰ্বাচনত আমি বিৰান্নব্বৈখন আসন আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ এই অভূতপূৰ্ব বিজয়ত আপোনালোকে জানি ভাল পাব যে এইবাৰৰ নিৰ্বাচনত সাতাইছখন আসনত আমি পঞ্চাছ হাজাৰতকৈ অধিক লীড ল'বলৈ সক্ষম হৈছোঁ এই নিৰ্বাচনত চল্লিছ হাজাৰৰ পৰা পঞ্চাছ হাজাৰলৈ আমি চৈধ্যখন আসনত জয়লাভ কৰিবলৈ সক্ষম হৈছোঁ এই নিৰ্বাচনত ত্ৰিছৰ পৰা চল্লিছ হাজাৰত আমি চৈধ্যখন আসনত বিজয়ী হ'বলৈ সক্ষম হৈছোঁ আৰু বিশৰ পৰা ত্ৰিছখন আসনত বিশৰ পৰা ত্ৰিছ হাজাৰ ভোটত আমি সোতৰখন আসনত আমি জয়লাভ কৰিবলৈ সক্ষম হৈছোঁ অৰ্থাৎ আজি আমাৰ ৰাজ্যৰ এই লোকসভা নিৰ্বাচনত আমি যদি বিধানসভালৈ ৰূপান্তৰ কৰোঁ বাসত্তৰটা চিটত আমি বিছ হাজাৰতকৈ বেছি ভোটত আমি জয়লাভ কৰিবলৈ সক্ষম হৈছোঁ দহৰ পৰা বিছ হাজাৰৰ ভিতৰত এঘাৰটা আৰু দহ হাজাৰতকৈ তলত আমি দহটা ভোটত বিজয়ী হৈছোঁ হৰাৰ পিছত কংগ্ৰেছ দলে বিভিন্ন ধৰণে আনন্দ কৰিছে পৃথিৱীৰ গ্ৰীণিজ ৱৰ্ল্ড ৰেকৰ্ড এইটো ৰেকৰ্ড হ'ব হাৰা পাৰ্টীয়ে ফূৰ্তি কৰা আৰু হাৰা পাৰ্টীয়েও সম্বৰ্ধনা গ্ৰহণ কৰাৰ মই তাৰ বিষয়ে ক'বলৈ নাযাওঁ শাৰী সম্বৰ্ধনা ল'ম নে যি কি সম্বৰ্ধনা ল'ম সেয়া মোৰ ব্যক্তিগত পচন্দ কিন্তু আজি আমি সম্বৰ্ধনা জনাইছোঁ বিজয়ী বীৰসকলক আমি বিজয়ী বীৰসকলক ইয়াত আমি সম্বৰ্ধনা জনাইছোঁ শ্ৰদ্ধা ৰাইজ কংগ্ৰেছ দলে এই নিৰ্বাচনত আশী লাখ ভোট লাভ কৰিছে কংগ্ৰেছ দল বুলি কওঁতে আমি কাক বুজোঁ জাতীয় পৰিষদ আৰু কংগ্ৰেছ কংগ্ৰেছৰ সমৰ্থনত যিমান দল আছিল সকলোবিলাকক যদি আমি একত্ৰিত কৰোঁ এই নিৰ্বাচনত তেওঁলোকে লাভ কৰা ভোটৰ সংখ্যা আছিলে থাৰ্টি নাইন পাৰ্চেণ্ট আমি ফৰ্টি চেভেন পাৰ্চেণ্ট তেওঁলোক থাৰ্টি নাইন পাৰ্চেণ্ট কিন্তু এই থাৰ্টি নাইন পাৰ্চেণ্টে আচল তথ্য নিদিয়ে এই থাৰ্টি নাইন পাৰ্চেণ্ট তেওঁলোকে অসমৰ চুকে কোণৰ পৰা লোৱা নাই উজনিৰ পৰা নামনি লৈ বৰাককৰ পৰা পাহাৰলৈ ভৈয়ামৰ পৰা ধুবুৰীলৈ তেওঁলোকে লোৱা নাই এই গোটেই ভোটৰ ফিফটি পাৰ্চেণ্ট ভোট অৰ্থাৎ এই গোটেই ভোটৰ ত্ৰিছ লাখ ভোট তেওঁলোকে মাত্ৰ একৈছটা সমষ্টিৰ পৰা লাভ কৰিছে অসমৰ সংখ্যালঘু অধুষিত একৈছটা সমষ্টিতে তেওঁলোকে তেওঁলোকে পোৱা ভোটৰ আধা সংখ্যক ভোট তেওঁলোকে মাত্ৰ একৈশটা সমষ্টিতে লাভ কৰিছে তাৰমানে যদি আজি বিধানসভাৰ নিৰ্বাচন হ'লহেঁতেন এই বিধানসভাৰ নিৰ্বাচনৰ ফলাফল কি হ'লহেঁতেন কংগ্ৰেছ দল বত্ৰিশটা বিজেপি দল বিৰান্নব্বৈটা আজি কোনে সাম্প্ৰদায়িকতাবাদী কৰে নৰেন্দ্ৰ মোদীৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ বাঘবৰতো দেখা পাব জনীয়া দেখা পাব যিজন মানুহে মোদীজীয়ে দিয়া ঘৰত বাস কৰে যিজন মানুহে মোদীজীয়ে দিয়া ইলেক্ট্ৰিচিটিৰ সহায়ত বিজুলীৰ পোহৰ লয় যিজন ব্যক্তিয়ে শৌচাগাৰত যায় মোদীজীয়ে দিয়া শৌচালয় দহ তাৰিখে বেংকৰ একাউণ্টত যিজন ব্যক্তিৰ ঘৰত বাৰশ পঞ্চাশ টকা জমা হয় সেইজন ব্যক্তিয়েও ভোটৰ কেন্দ্ৰত সাহসেৰে গৈ কংগ্ৰেছ দলক ভোট দিছে নৰেন্দ্ৰ মোদীক ভোট দিয়া নাই সাম্প্ৰদায়িকতাবাদৰ ইমান চৰম নিদৰ্শন আগতে কতো কেতিয়াও প্ৰকাশ হোৱা নাছিল আপোনালোকে চিন্তা কৰক যিজন ব্যক্তিৰ পৰিয়ালে এটকা নিদিয়াকৈ চৰকাৰী চাকৰি পাইছে যিজন ব্যক্তিৰ পৰিয়ালে মোদীজীয়ে দিয়া ঘৰ পাইছে ইলেক্ট্ৰিচিটি পাইছে ঘৰৰ সন্মুখৰ ৰাস্তা পকী হৈছে স্কুল পকী হৈছে সেইজন ব্যক্তিয়ে বস্তুৰ দামৰ কথা চিন্তা কৰা নাই সেইজন ব্যক্তি আন একোৱেই চিন্তা কৰা নাই এটাই চিন্তা কৰিছে মোদী হাতাও তাৰ বাদে আৰু একো চিন্তা কৰা নাই কিন্তু হিন্দু সমাজ ধৰ্ম নিৰপেক্ষ বাবেই আমি চিন্তা কৰা নাই মোদী বাচাও কোনোবাই মোদীক ভোট দিছো কোনোবাই মোদীক ভোট দিয়া নাই কিন্তু বাংলাদেশী মূলৰ সংখ্যালঘু সম্প্ৰদায়ৰ লোকসকলে কংগ্ৰেছ চৰকাৰ ৰাজ্যত থাকিলেও পেট্ৰলৰ দাম তিনিশ টকা হ'লেও তেওঁলোকে কংগ্ৰেছকেই দিব কাৰণ অসমখনৰ ওপৰত তেওঁলোকে অহা দহ বছৰৰ ভিতৰত অসমখনক তেওঁলোকে দখল কৰিব লাগে দখল কৰিব লাগে সেয়াই হৈছে তেওঁলোকৰ একমাত্ৰ লক্ষ্য নিৰ্বাচনৰ সময়ত মাত্ৰ মডেল ক'ড অফ কণ্ডাক্ট আছিল আমি মন্ত্ৰীসকলে অফিচত অহা নাছিলোঁ মই নিৰ্বাচনৰ কামত ৰাজ্যৰ বাহিৰত আছিলো এই তিনিটা সময়ৰ ভিতৰতে তেওঁলোকে লখিমপুৰত থানা আক্ৰমণ কৰিলে এই সময়ৰ ভিতৰতে বৰপেটাৰ হিন্দু গাঁৱত তেখেতসকলে আহি সংগবদ্ধ আক্ৰমণ চলালে আৰু এই এমাহৰ ভিতৰতে তেওঁলোকে কোকৰাঝাৰত কোচ ৰাজবংশী গাঁৱত গৈ তেওঁলোকে মাটি দখলৰ অভিযান চলাল মাত্ৰ মডেল ক'ড অফ কণ্ডাক্টৰ কাৰণে এমাহ মাত্ৰ বিজেপি চৰকাৰখন শুই থকা নাছিল মাত্ৰ নিষ্ক্ৰিয় হৈ আছিল এমাহ নিষ্ক্ৰিয় হওঁতে তিনিটাকৈ সংগবদ্ধ আক্ৰমণ আৰু এইখন অসমত যেতিয়া বিজেপিৰ চৰকাৰ নাথাকিব দিনে নিশাই এনেকুৱা কিমান আক্ৰমণ চলিব তাক মাত্ৰ আমি কল্পনা কৰাৰ প্ৰয়োজন এটা কথা এই নিৰ্বাচনে প্ৰমাণ কৰিলে যে হিন্দুৱে সাম্প্ৰদায়িকতা নকৰে কোনোবাই যদি অসমত সাম্প্ৰদায়িকতা কৰে এটাই জনগোষ্ঠীয়ে কৰে এটা ধৰ্মৰ লোকে কৰে আন কোনো ধৰ্মৰ লোকে সাম্প্ৰদায়িকতাবাদ নকৰে এইবাৰৰ নিৰ্বাচনত সেই কথা প্ৰমাণ হ'ল সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বিপক্ষে কোনোবাই প্ৰতিদ্বন্দ্বিতা কৰিছে বিজুলী কলিতা মেধিৰ বিৰুদ্ধে কোনোবাই প্ৰতিদ্বন্দ্বিতা কৰিছে কোনোবাই দিলীপ শইকীয়াৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে অসমৰ সংখ্যাগুৰু ৰাইজে যোগ্যতা আশা আকাংক্ষা আৰু অভাৱ অভিযোগৰ ভিতৰত ভিত্তি কৰি আমাকো ভোট দিছে আমাৰ বিপক্ষে থকা দলটোকো ভোট দিছে ৰাস্তা কতো হোৱা নাই চাকৰি কোনেও পোৱা নাই মানি লোৱাৰ পিছতো আমাৰ কিন্তু এছাম লোকৰ চৰকাৰৰ প্ৰতি অভিযোগ নাথাকে কংগ্ৰেছৰ দিনত চৰত মাটিৰ পট্টা পোৱা নাই কংগ্ৰেছৰ দিনত সংখ্যালঘু সম্প্ৰদায় লোকে দৰিদ্ৰতাৰ বাবে তিল তিলকৈ জীৱন যাপন কৰিছে সংখ্যালঘু অঞ্চলত এটাও ৰাস্তা নাই বিজুলী বাতি যোৱা নাই মূল্য বৃদ্ধিৰ কথা চিন্তা কৰা নাই কোন কাৰ্যকৰ্তাই কি পাইছে চিন্তা কৰা নাই সংখ্যালঘু ৰাইজে কংগ্ৰেছক ভোটৰে উপচাই দি আহিছিল আৰু এইবাৰো ভোটেৰে উপচাই দিছিল অসমৰ বাবে আমি শিকিবলগীয়া কথা যিবিলাকে বিজেপি কিমান দিন সাম্প্ৰদায়িকতাবাদী বুলি কৈ আহিছিল আমি বিজেপিয়ে ক'ব পাৰোঁ যে আমি যদি হিন্দু সমাজৰ হৈও কৰবাত থিয় হৈছোঁ অসমীয়া সমাজৰ হৈ যদি আমি থিয় হৈছোঁ জনজাতীয় ৰাইজৰ হৈও যদি আমি থিয় হৈছোঁ এশটা ভোটৰ এশটা ভোট আমি পোৱা নাই আমাৰ কোনো এজন সংসদ দহ লাখ বাৰ লাখ ভোটত বিজয়ী হোৱা নাই কিন্তু যদি কৰিমগঞ্জক বাদ দি অসমৰ যদি আমি বাংলাদেশৰ মূলৰ সংখ্যালঘু লোকসকলৰ ভোটৰ কেন্দ্ৰবিলাক যদি চাব যাওঁ এশটা ভোটৰ নিৰান্নব্বৈটা এশটা ভোটেই মাত্ৰ কংগ্ৰেছ দলে লাভ কৰিছে আগতে তেওঁলোকৰ ঠিকা বদৰুদ্দিন আজমলৰ লগত আছিল এতিয়া ঠিকাটো ৰকিবুল হুছেইনৰ গালৈকে হস্তান্তৰিত হ'ল মাত্ৰ ঠিকাৰ পৰিৱৰ্তন হ'ল কিন্তু দলৰ পৰিৱৰ্তন নহ'ল সাম্প্ৰদায়িকতাবাদী চিন্তাৰ পৰিৱৰ্তন নহ'ল